অসহায় জীৱন, পদপথত অসহায় জীৱন, সহিবলগীয়া হৈছে ৰ’দ বৰষুণৰ যন্ত্ৰণা। কিমাননো চাব, কিমাননো দেখুৱাম জননীৰ কৰুণ জীৱনগাথাৰ দৃশ্য। যোৰহাটৰ অনুপমা দত্ত নামৰ বৃদ্ধাগৰাকীৰ জীৱনৰ কৰুণ পৰিসমাপ্তিয়ে ৰাজ্যবাসীক ব্যথিত কৰি ৰখাৰ সময়তেই আন এক অমানৱীয় ঘটনা। জীৱনৰ বিয়লি বেলাত এইদৰেই পথৰ কাষত মৃত্যুৰ ক্ষণ গণিছে এগৰাকী অশীতিপৰ বৃদ্ধাই। বৃদ্ধাগৰাকীয়ে উঠিবও নোৱাৰে, নোৱাৰে খোজকাঢ়িব। এই অৱস্থালৈ চাই কোনো আত্মীয়ই গাড়ীৰে বৃদ্ধাগৰাকীক এৰি থৈ যোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে। বিগত 4-5 দিনে ধিঙৰ পেটকাটি শিৱ মন্দিৰৰ সমীপৰ ধিং নগাঁও সংযোগী পথৰ দাঁতিত এইদৰেই অসহায় বৃদ্ধাগৰাকীক প্ৰত্যক্ষ কৰিছে এজন ASTC বাছ চালকে। ইমান দিনে স্থানীয় লোকসকলে বৃদ্ধাগৰাকীক যোগান ধৰি আহিছে খাদ্য। 3-4 দিন ধৰি দেখা পাই আছোঁ মই, তাৰ পৰা আহোঁতে দেখা পাওঁ গাড়ী 9টামান বজাত আহোঁ, ASTCখন চলাওঁ মই। ইয়াৰ পৰা আহোঁতে মই দেখা পাওঁ মানুহজন আহি তাৰ পৰা চুচুৰি চুচুৰি আহে, ইয়াত বহি থাকে আৰু ইয়াতে দিনটো ইয়াতেই থাকে। আকৌ 4টা বজাত মই 5টা-5:30 বজাত দেখা পাওঁ আকৌ অলপ টাইম তাতে। মানুহজন আছে আজি 4-5 দিন ধৰি ইয়াতে আছে। অৱশেষত ধিঙৰ সাংবাদিক আৰু একাংশ সচেতন লোকৰ সহযোগত মৈৰাবাৰী গ্ৰাম বিকাশ পৰিষদ নামৰ বৃদ্ধাশ্ৰমৰ এটি দলে আশ্ৰমলৈ লৈ যায় সন্তানৰ দ্বাৰা অৱহেলিত মাতৃগৰাকীক। ৰূপহীহাটৰ পৰা মুজাম্মিল হক, News18 অসম নৰ্থ ইষ্ট। হাই জীৱন, পদপথত অসহায় জীৱন, সহিবলগীয়া হৈছে ৰ’দ বৰষুণৰ যন্ত্ৰণা। কিমাননো চাব, কিমাননো দেখুৱাম জননীৰ কৰুণ জীৱনগাথাৰ দৃশ্য। যোৰহাটৰ অনুপমা দত্ত নামৰ বৃদ্ধাগৰাকীৰ জীৱনৰ কৰুণ পৰিসমাপ্তিয়ে ৰাজ্যবাসীক ব্যথিত কৰি ৰখাৰ সময়তেই আন এক অমানৱীয় ঘটনা। জীৱনৰ বিয়লি বেলাত এইদৰেই পথৰ কাষত মৃত্যুৰ ক্ষণ গণিছে এগৰাকী অশীতিপৰ বৃদ্ধাই। বৃদ্ধাগৰাকীয়ে উঠিবও নোৱাৰে, নোৱাৰে খোজকাঢ়িব। এই অৱস্থালৈ চাই কোনো আত্মীয়ই গাড়ীৰে বৃদ্ধাগৰাকীক এৰি থৈ যোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে। বিগত 4-5 দিনে ধিঙৰ পেটকাটি শিৱ মন্দিৰৰ সমীপৰ ধিং নগাঁও সংযোগী পথৰ দাঁতিত এইদৰেই অসহায় বৃদ্ধাগৰাকীক প্ৰত্যক্ষ কৰিছে এজন ASTC বাছ চালকে। ইমান দিনে স্থানীয় লোকসকলে বৃদ্ধাগৰাকীক যোগান ধৰি আহিছে খাদ্য। 3-4 দিন ধৰি দেখা পাই আছোঁ মই, তাৰ পৰা আহোঁতে দেখা পাওঁ গাড়ী 9টামান বজাত আহোঁ, ASTCখন চলাওঁ মই। ইয়াৰ পৰা আহোঁতে মই দেখা পাওঁ মানুহজন আহি তাৰ পৰা চুচুৰি চুচুৰি আহে, ইয়াত বহি থাকে আৰু ইয়াতে দিনটো ইয়াতেই থাকে। আকৌ 4টা বজাত মই 5টা-5:30 বজাত দেখা পাওঁ আকৌ অলপ টাইম তাতে। মানুহজন আছে আজি 4-5 দিন ধৰি ইয়াতে আছে। অৱশেষত ধিঙৰ সাংবাদিক আৰু একাংশ সচেতন লোকৰ সহযোগত মৈৰাবাৰী গ্ৰাম বিকাশ পৰিষদ নামৰ বৃদ্ধাশ্ৰমৰ এটি দলে আশ্ৰমলৈ লৈ যায় সন্তানৰ দ্বাৰা অৱহেলিত মাতৃগৰাকীক। ৰূপহীহাটৰ পৰা মুজাম্মিল হক, News18 অসম নৰ্থ ইষ্ট।